আজিৰ এই কৰ্মশালাখন সদৌ অসম উকিল সন্থা আৰু ৱৰ্ল্ড ভিছন বুলি এটা অৰ্গেনাইজেশ্যন, তেওঁলোকৰ যৌথ প্ৰচেষ্টাত এইটো কৰ্মশালা আয়োজন কৰা হৈছে। এই ছেশ্যনটোৰ পিছৰ পৰা তৰ্কশালাটো কৰ্মশালাটো আৰম্ভ হ'ব। এইটো উদ্বোধনী অনুষ্ঠান আছিলে আৰু আপোনালোকে জানিব যে নাৰীজনিত অপৰাধজনিত ঘটনা বা শিশুৰ অপৰাধজনিত ঘটনা সততে সমাজত ঘটি থাকে আৰু সেইকাৰণে সেইখিনি নিৰ্মূল কৰিবৰ কাৰণে কি ব্যৱস্থা ল'লেনো আমি সফল কাম হ'ব পাৰিম, নাৰীসকলক সুৰক্ষা দিব পৰা যাব বা শিশুসকলক সুৰক্ষা দিব পৰা যাব, সেই সন্দৰ্ভত এই কৰ্মশালাখনৰ আয়োজন কৰা হৈছে আৰু ইয়াতে অধিবক্তাসকল আহিছে। তেওঁলোকে ইয়াত তেওঁলোকৰ নিজস্ব মতামত ৰাখি পেলাই এটা উপায় উদ্ভাৱন কৰি পেলাই যদি সমাজত বিয়পাই দিব পাৰে নিশ্চয় আমি সফল কাম হ'ম। শিশুজনিত অপৰাধ দিনক দিনে বাঢ়ি গৈছে, এই কথাটো আমি প্ৰত্যেকে জানো। চৰকাৰে আইন প্ৰণয়ন কৰিছে আৰু আইনসমূহ যথেষ্ট ষ্ট্ৰিঞ্জেণ্ট হৈছে, আগতকৈ বহুত ষ্ট্ৰিঞ্জেণ্ট হৈছে, বহুত কঠোৰ হৈছে, কিন্তু তৎসত্ত্বেও অপৰাধ কিন্তু বাঢ়ি আছে। আৰু আদালতত আমি ওকালতি কৰোঁতে পাওঁ প্ৰায় প্ৰতিদিনে, মই এতিয়া ক্ৰিমিনেল লয়াৰ হিচাপে প্ৰতিদিনে পাওঁ পক্সো এক্টৰ কেছ 3-4টা কোৰ্টত থাকে আৰু এটা স্পেচিয়েল কোৰ্টো হৈছে। প্ৰতিটো হেৰিতে জিলাত সদৰতে স্পেচিয়েল কোৰ্ট এটা দিছে জাষ্ট টু ডিল উইথ পক্সো এক্ট। গতিকে আজিৰ যিটো প্ৰচেষ্টা আমাৰ ইয়াং লয়াৰ্ছবিলাকক প্ৰশিক্ষণ দিয়াৰ কাৰণে যিটো প্ৰচেষ্টা, মই ভাবোঁ যে এইটো এটা মহৎ প্ৰচেষ্টা আৰু এইটো সদৌ অসম উকিল সন্থাই ৱৰ্ল্ড ভিছন ইণ্ডিয়াৰ লগত কোলাবৰেট কৰি পেলাই এই যিটো প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰিছে, এইটোৱে মই ভাবোঁ তেওঁলোকক, বিশেষকৈ আমাৰ ইয়াং লয়াৰ্ছবিলাকক যথেষ্ট লাভান্বিত কৰিব। পক্সটো কিনো প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট 2012, গতিকে ইয়াৰ ওপৰত অলপ পুংখানুপুংখভাৱে আমি আলোচনা কৰিবলৈ যত্ন কৰিম, তেওঁলোকে যাতে বস্তুটো বুজি পায়। কাৰণ ইয়াত বিভিন্ন ছেকশ্যন আছে, শাস্তিৰ ব্যৱস্থা আছে, তৎসত্ত্বেও যে শাস্তিৰ ব্যৱস্থা বঢ়াই দিয়াৰ সত্ত্বেও, নতুন নতুন আইন প্ৰণয়ন কৰা সত্ত্বেও, চৰকাৰে পাৰ্লামেণ্টত আইন ব্যৱস্থা আনি থকা সত্ত্বেও যে যিটো সমস্যাটো সমাধান হোৱা নাই। আৰু আমাৰ যিখিনি শিশু, ল'ৰা ছোৱালী নিৰ্বিশেষে শিশু, তেওঁলোক যে এতিয়াও নিৰ্যাতিত হৈয়ে আছে, এই বস্তুটো কেনেকৈ নিৰ্মূল কৰিব পৰা যায়, এই গোটেই বস্তুবিলাক আজি আলোচনা কৰা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।